Namaskar, evening headlines are hot studio at my Mosumi Harbabura. Prothom the breaking news debabisariso Mohanogre Pandu Ghatot Oghaton Mohabahur Bukut Nikhoj Sarizon Kihur Brahmaputra Gad Hubolego Nikhoj Kihur Sarizon Sari Kihur or Hondanot SDRF or Obizan Brahmaputra Parot Udhar Kihur Kajan or Beg Aru Sendel Kihur Keta Doyal Sikh Obinas Das Zip Das Aru Deep Sarkar Buli Janibo Paraguise মহানগৰীৰ পাণ্ডু ঘাটত সংঘটিত হৈছে অঘটন মহাবাহুৰ বুকুত নিখোজ হৈছে সারি জন কৈ কিহুৰ ব্ৰহ্মপুত্ৰত গা ধুবলৈ গৈ নিখোজ হৈছে কিহুৰ সারি জন সারি কিহুৰৰ সন্ধানত ইতিমধ্যে এছডিআৰএফে অভিযান আৰম্ভ কৰিছে ব্ৰহ্মপুত্ৰৰ পাৰত উদ্ধাৰ হৈছে কিহুৰ কেইজনৰ বেগ আৰু সেন্ডেল কিহুৰ কেইটাৰ নাম হৈছে দয়াল শেখ অবিনাশ দাস জিত দাস আৰু দীপ সরকার আৰু আমাক এই খন্দৰভাত পুনপুটিয়াই কৈ জনাব আমাৰ সাংবাদিক ৰাকিবুৰ ৰহমানে ৰাকিবুৰ ৰহমান আপোনাৰ কাষলৈ আহিছো এই মুহূৰ্তত যিহেতু উদ্ধাৰ অভিযান অব্যাহত আছে গতিকে কিমান দূৰ আগবাঢ়িছে কিবা সন্ধান লাভ কৰিব পৰা গৈছে নেকি হয় মৌসুমী নিশ্চয়কৈ কব লাগিব যে জি এই উদ্ধাৰ অভিযান অব্যাহত আছিল এছডিআৰএফ এনডিআৰএফ আৰু জি আৰক্ষী প্ৰশাসনৰ সহযোগত এই জি উদ্ধাৰ অভিযানত বৰ্তমান এজন কিখুৰৰ জি মৃতদে লাভ কৰিবলৈ তেওঁলোকে সক্ষম হৈছে তেওঁলোকে মৃতদেটো উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰু জিজন কিখুৰজনৰ নাম জিত দাস যিজন চাৰিজন কিখুৰৰ সন্ধানহীন কিখুৰৰ ভিতৰত অন্যতম আছিল তেখেতৰ জি মৃতদে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে যেতো সারিজন কই কিখুর আসিলে গটিকে এজন কিখুরৰ সন্ধান লাভ কৰিছে গটিকে এই ঘটনাটো আসলতে কিমান সময়ত সংঘটিত হৈছিলে যেতো এজন কিখুরৰ ইতিয়া তেলক সন্ধান পোৱা গৈছে কিবা জানিব পাৰিছে কিমান সময়ত হৈছিলে হয় দিনৰ প্ৰায় 2 বজাত এই যে ঘটনা সংঘটিত হৈছিল আৰু এই যে ঘটনা সংঘটিত হোৱাৰ পাছৰে পৰা তেওঁলোকৰ উদ্ধাৰ অভিযানত আৰক্ষী প্ৰশাসন তথা এছডিআৰএফ এনডিআৰএফৰ লোকসকল অভিযানত ব্যস্ত হৈ আছিল আৰু এই যে মৃতদে উদ্ধাৰ হৈছে এই বৰ্তমান এজন যে কিখুৰৰ মৃতদে উদ্ধাৰ হৈছে তেখেতৰ নাম জিত দাস বুলি জানিব পৰা গৈছে আৰু তেখেতৰ পৰিয়ালৰ লোক তেওঁৰ কাষত আছে আৰু যে উদ্ধাৰকাৰী দল এছডিআৰএফ এনডিআৰএফ তেওঁলোকৰ দলও তেওঁলোকৰ কাষত উপস্থিত আছে আৰু তেওঁলোকে বৰ্তমান যে আন তিনিজন কিখুৰ অবিনাশ দাস দয়াল শেখ আৰু দীপ সরকার এই তিনিজন কিখুৰৰ অভিযান উদ্ধাৰ অভিযান তেওঁলোকে অব্যাহত ৰাখিছে মৌসুমী আৰু নিশ্চয়কৈ ক'ব লাগিব ই এক অতি সুখৰ কথা অতি এক দুখৰ কথা যে তেওঁলোকে এই যে তিনিজন কিখুৰ ইতিমধ্যে তেওঁলোকৰ এজনৰ মোবাইল উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিল আৰু মোবাইলত তেওঁলোকে যিহেতু যি এই যি গা ধোৱাৰ প্ৰাক মুহূৰ্তত তেওঁলোকে কিছুমান ভিডিঅ' তেওঁলোকে ৰেকৰ্ডিং কৰিছিল সেই ৰেকৰ্ডিং কৰা ভিডিঅ'সমূহ দেখা পোৱা গৈছিল আৰু তেওঁলোকে সেই সময়ত দেখা গৈছিল যে নদীৰ কাষত তেওঁলোকে যি নদীৰ যি এই পৰিৱেশ এই যি উৎকট গৰমৰ সময়ত তেওঁলোকে যি ব্ৰহ্মপুত্ৰৰ বুকুত তেওঁলোকে ব্ৰহ্মপুত্ৰৰ যি পৰিৱেশত তেওঁলোকে উমলি থকা পৰিলক্ষিত হৈছিল আৰু তাৰ পাছতে সম্ভৱতঃ তেওঁলোকে নদীলৈ নামি গৈছিল আৰু তেওঁলোকে গা ধুবলৈ কাৰণে গৈছিল আৰু তাৰ পাছতে তেওঁলোকৰ যি এজন এজনকৈ কিখুৰ তেওঁলোক ব্ৰহ্মপুত্ৰৰ যি বুকুত তেওঁলোক বিলীন হৈ গৈছিল হয় ৰাকিবৰ গুৰুত্বপূৰ্ণ কথা যে এই যিহেতু এজন কিশোৰৰ মৃতদেহ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে তেওঁলোকৰ ঘৰ পাণ্ডুতে বুলি জানিব পৰা গৈছে নেকি চাৰিজন কিশোৰ যিহেতু একেলগে আছিলে তেওঁলোকৰ ঘৰ ক'ত তেওঁলোকৰ সকলো পৰিচয় জানিব পৰা গৈছে নেকি তেওঁলোকৰ পৰিয়ালৰ লোক উপস্থিত আছে সেই স্থানত হয় যি তিনি চাৰিজন কিশোৰ সন্ধানহীন হৈছে তেওঁলোকৰ ঘৰ প্ৰায় এই যি পাণ্ডুঘাটৰ সমীপৱৰ্তী আপোনাৰ আনন্দনগৰ কামাখ্যা কলনি আৰু নিজৰাপাৰ এই তিনি ঠাই তেওঁলোকৰ যি কিশোৰসকল তেওঁলোক তাৰ আছিল আৰু তেওঁলোকৰ যি পৰিয়ালৰ লোক ইতিমধ্যে ইয়াত উপস্থিত আছে আৰু তেওঁলোকে যি জিত দাসৰ পৰিয়ালৰ লোকে তেওঁলোকৰ যি কিশোৰটিৰ তেওঁলোকৰ সেই জিত দাসে হয় বুলি চিনাক্ত কৰিছে আৰু তেওঁলোকে আৰক্ষী প্ৰশাসনৰ সৈতে কথা পাতি আছে আৰু বাকী তিনিজনকৈ যি কিশোৰ আছে অবিনাশ দাস দয়াল শেখ আৰু দীপ সরকার এই তিনিজন কিশোৰৰ সন্ধানত অভিযানকাৰী দল এনডিআরএফ এছডিআরএফ আৰু যি ফায়াৰ এণ্ড ইমাৰজেঞ্চি চাৰ্ভিছৰ যি দল আছে তেওঁলোকে অভিযান অব্যাহত ৰাখিছে আৰু যিহেতু সূৰ্যাস্তৰ প্ৰাক মুহূৰ্তত তেওঁলোকে এই যি অভিযান অব্যাহত ৰাখিছে আৰু সূৰ্যাস্তৰ পাছত তেওঁলোকৰ এই অভিযানৰ ক্ষেত্ৰত কিছু কঠিনতা কিছু জটিলতা আহি পৰিব বুলি অনুমান কৰা হৈছে আৰু তেওঁলোকে তাৰ প্ৰাক মুহূৰ্তত যি এই কিশোৰকেইজনক উদ্ধাৰ কৰিবৰ কাৰণে চেষ্টা অব্যাহত ৰাখিছে মৌসুমী
হয় ৰাকিবৰ দেখা গৈছে যে ভৰ বাৰিখাৰ যেতিয়া ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ যথেষ্ট এই মুহূৰ্তত ভৰ্তি হৈ থাকে যেতিয়া ভৰ বাৰিখাৰ সময় এনে সময় তাতে আজি দেওবাৰ এনে সময়ত সেই সারি কিহুৰে নদীৰ পাৰত গৈ তেওঁলোকে দীৰ্ঘ সময় ধৰি তেওঁলোকে ফটো উঠিছে মোবাইলত ভিডিঅ' কৰিছে তাৰ পাছত তেওঁলোকে তাত গা ধুবলৈ নামি গৈছে আৰু এই অনাকাংক্ষিত ঘটনাটো সংঘটিত হৈছে কিন্তু তেনে সময়ত সেই স্থানত যেতিয়া আজি দেওবাৰ আন কোনো লোক নাছিল নেকি কাৰণ তেওঁলোকক কোনো বাধা দিব পৰা বা তেওঁলোকক প্রত্যক্ষদর্শী তেনকা নাছিল নেকি কারণ যেহেতু প্রশাসনেরও এই ক্ষেত্রত কিছু নিষেধাজ্ঞা থাকে ভর বারিষার সময়ত কোনো লোকে যাতে নামি ব্রহ্মপুত্রত গা ধুব নোৱাৰে কাপড় ধুব নোৱাৰে এনে ধরনের ক্ষেত্রত প্রশাসনে নিষেধাজ্ঞা জারি করে তেনে কোনো নিষেধাজ্ঞা নাছিল নেকি হয় বসুমি এটা কথা কব লাগিব যে এই যেহেতু এতিয়া উদ্ধার হওয়া মৃতদেহ যি জিতদাস জিতদাসের পিতৃর সঙ্গে আমি কথা পাতিবলৈ কারণে চেষ্টা করেছিল আর পিতৃ আমাক অবগত করেছে যে তেওঁৰ যি পুত্রয়ে পাণ্ডু যি বৰবজাৰত টিউশন করবলে গৈছিল আর টিউশন করার পাছতে তেওঁলোকে পৰিয়ালৰ অজ্ঞাতে এই স্থানলৈ আহিছিল আর পূর্বতেও আমি এই স্থানলৈ তেওঁলোকে যি কিশোরসকল বা তেওঁৰ পুত্র এই স্থানলৈ আহে নেকি আমি প্রশ্ন করেছিল আর তেখেতে কৈছিল যে এবার এই জিতদাস আর তেওঁৰ যি তিনিজন বন্ধুবর্গ এই স্থানলৈ অহার বাবে তেওঁলোকর পিতৃয়ে বাধা দিছিল পূর্বতে তেওঁ এবাৰ আহিছিল তাৰপাছত তেওঁ কঠোৰভাৱে মানা কৰিছিল এই যি স্থান এই স্থানলৈ আহিবৰ বাবে আৰু পিতৃৰ আদেশ আৰু যি পৰিয়ালৰ লোকৰ যি কঠোৰ যি নিৰ্দেশ অৱমাননা কৰি এই যিসকল কিশোৰ আছে কিশোৰসকল ইয়াত গা ধুবলৈ আহিছিল আৰু দেখা গৈছে যে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ তৰফৰ পৰা তেওঁলোকৰ যি যি এই ক্ষেত্ৰত নিৰাপত্তাৰ ক্ষেত্ৰত এই যি নদীৰ কাষত যিসকল লোক গা ধোৱাৰ ক্ষেত্ৰত তেওঁলোকে যি সজাগতা ল'ব লাগে বা তেনেকুৱা ধৰণৰ যি তেওঁলোকক যি সজাগ কৰিব লাগে সেই সজাগতাৰ অভাৱৰ বাবে এই ঘটনা হৈছে বুলি নিশ্চয়কৈ ক'ব লাগিব মৌসুমী হয় এই এক অতিকৈ দুৰ্ভাগ্যজনক ঘটনা আচলতে পিতৃ মাতৃৰ অজ্ঞাতে তেওঁলোকে টিউশ্যনলৈ গৈ যিহেতু কিশোৰ কেইজনে সেই স্থানত গৈ উপস্থিত হ'ল আৰু তেওঁলোকে পানীত এইদৰে গা ধুবলৈ নমাৰ বাবেই এই দুৰ্ভাগ্যজনক ঘটনা সংঘটিত হ'বলৈ পালে গতিকে এক নিশ্চয়কৈ এক দুৰ্ভাগ্যজনক ঘটনা ৰাকিবৰ জানিব বিচাৰিছোঁ ঘটনা যি স্থানত সংঘটিত হৈছে যি স্থানত তেওঁলোকে গা ধুইছিলে সেই স্থানৰ পৰা কিমান নিলগত নে সেই স্থানৰ সমীপতেই জিতৰ মৃতদেহ জিত দাসৰ মৃতদেহ উদ্ধাৰ হৈছে হয় মৌসুমী যিহেতু এই যি ঘটনাটো সংঘটিত হৈছিল আৰু যি নদীৰ কাষৰীয়া অঞ্চলটোৰ পৰা প্ৰায় 15-20 ফুট নিলগতে জিত দাসৰ মৃতদেহটো উদ্ধাৰ কৰিবলৈ সক্ষম হয় উদ্ধাৰকাৰী দলে আৰু বাকী যিসকল ক'ব লাগিব যে এই যি ঠাই এই ঠাই যি ব্ৰহ্মপুত্ৰৰ পাৰঘাট ইতিমধ্যে তেওঁলোকৰ অন্যান্য যি ঠাইসমূহ আছে ঠাইসমূহত NDRF SDRFৰ যি দল উদ্ধাৰকাৰী যি অভিযানকাৰী দলে সেই যি জিত দাসৰ মৃতদেহৰ সমীপতে য'ত উদ্ধাৰ হৈছিলে সেই সমীপতে তেওঁলোকে উদ্ধার কার্য অভিযান অব্যাহত রাখিছে সম্ভাবনা করা হয়েছে যে যেহেতু জিত দাসৰ মৃতদেহ নিচেই কাষতে উদ্ধার করা হয়েছে গতিকে আন তিনিজনেরও মৃতদেহ উদ্ধার হওয়ার সম্ভাবনা আছে বর্তমান কি ধরনের আসলতে এই সমগ্র উদ্ধার অভিযানটি কিমান তৎপরতার আগবাড়িছে SDRF যেহেতু অভিযান চলাই আছে রাকিবর আপনি কি দেখা পাইছে এই মুহূর্তত আর বাকি তিনজন কিশোরের যে মৃতদেহ সেয়া উদ্ধার ক্ষেত্র কিমান যুদ্ধকালীন ব্যবস্থা গ্রহণ করেছে যেহেতু এটা কিশোরের মৃতদেহ ইতিমধ্যে উদ্ধার হয়েছে বাকি তিনজনক উদ্ধার করবর বাবে আমি এই মুহূর্তে দেখাইছো আন এজন ব্রেকিং নিউজ আন এজন কিশোরের মৃতদেহ এই মুহূর্তে উদ্ধার করেছে আপনাদের দেখা পাইছে এক্সক্লুসিভ ভিজুয়ালস আপনাদের এই মুহূর্তে News18 দেখা পাইছে আন এজন কিশোরের মৃতদেহ এই মুহূর্তে উদ্ধার হয়েছে যেহেতু চারিজনক কিশোর গা ধুবলে গৈ এইদরে নিখোঁজ হয়ে পড়েছিল ব্রহ্মপুত্রত জিত দাসৰ মৃতদেহ ইতিমধ্যে উদ্ধার হয়েছিল তার লগতে এই মুহূর্তে আমি এক্সক্লুসিভ এই ভিজুয়ালস আমি News18 আমি দেখাবলে সক্ষম হয়েছো দেখা পাইছে আপনাদের টিভি স্ক্রিনত আন এজন কিশোরের মৃতদেহ এই মুহূর্তে উদ্ধার হয়েছে এতিয়ালৈকে দুজনকৈ কিশোরের মৃতদেহ উদ্ধার হয়েছে রাকিবুর রহমান আন এজন কিশোরের মৃতদেহ উদ্ধার হয়েছে এই মুহূর্তে হয় মৌসুমী নিশ্চয়কৈ ক'ব লাগিব যে এয়া এক এক্সক্লুচিভ দৃশ্য আপোনালোকে দেখি আছে যে News18ত যি কেমেৰাত আপোনালোকে দেখি আছে ভিজুৱেল দেখি আছে যে আন এজন যি কিশোৰৰ মৃতদেহ উদ্ধাৰ কৰিবলৈ অভিযানকাৰী দলে সক্ষম হৈছে আৰু সেইজন যি কিশোৰৰ যি পৰিচয় বৰ্তমানলৈকে আমি জানিব পৰা নাই তথাপিও তেওঁলোকে ক'ব লাগিব যে যি এক ঘণ্টা জোৰা যি শ্বাসৰুদ্ধকৰ এক অভিযান আছিল এই অভিযানৰ অন্তত তেওঁলোকে দুজনকৈ কিশোৰৰ মৃতদেহ তেওঁলোকে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰু পৰৱৰ্তী সময়ত আন দুজন কিশোৰ যি আছে তেওঁলোকৰ
উদ্ধার অভিযান অব্যাহত রাখিছে আর নিশ্চয়কৈ কব লাগিব দুটা কই মৃতদেহ আমার সম্মুখত ইতিমধ্যে দেখা গৈছে অতি এক দুখৰ কথা এক হুকাকুল পরিবেশ এই পারত যে পাণ্ডু অঞ্চলের যে স্থানীয় লোকসকল সমবেত হয়েছে আন আন যখন তেওঁলোকৰ পৰিয়ালৰ লোক সমবেত হয়েছে আর তেওঁলোকে যথেষ্ট এক সকলোরে মুখত এক দেখা গৈছে যে সকলে এক দুখৰ পরিবেশ সকলোৱে এক হুকৰ পরিবেশ তেওঁলোকৰ মনত বিৰাজ কৰিছে আর যে কিশোরসকলৰ যে এই যে মৃতদেহ উদ্ধার হওয়াটো সঁচাকৈ এক কব লাগিব এক দুখৰ কথা মৌসুমী হয় ৰাকিবৰ জানিব পৰা হ'ব নেকি কাৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে যিহেতু জিৎ দাসৰ মৃতদেহ ইতিমধ্যে উদ্ধাৰ কৰা হৈছে চাৰিজন কিশোৰ আছিলে দয়াল শেখ অবিনাশ দাস জিৎ দাস আৰু দীপ সরকাৰ গতিকে এই মুহূৰ্তত দ্বিতীয়টো মৃতদেহ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আমি এই মুহূৰ্তত এক্সক্লুচিভ এই দৃশ্য নিউজ এটিনত আমি দেখুৱাবলৈ সক্ষম হৈছোঁ দ্বিতীয়জন কিশোৰৰ মৃতদেহ উদ্ধাৰ কৰি আনিছে এছ ডি আৰ এফ বাহিনীয়ে যিহেতু যুদ্ধকালীন তৎপরতা যুদ্ধকালীন উদ্ধার অভিযান চলি আছে পাণ্ডুঘাটত আমি এই দৃশ্য দেখুৱাই আছোঁ আৰু আমাৰ সাংবাদিক ৰাকিবুৰ ৰহমানে পোনপটীয়াকৈ আমাক এই দৃশ্য আমাক সকলো তথ্য তেওঁ জনাই আছে ৰাকিবুৰ জানিব পৰা হৈছে নেকি কাৰ মৃতদেহ উদ্ধাৰ কৰিব পৰা গৈছে হয় মৌসুমী বর্তমানলৈকে তেখেতৰ পরিচয় আমি জানিবলৈ পৰা নাই যেহেতু তেওঁলোকে উদ্ধারকারী যিটো দল আছে দলটো পানীর মাজতে আছে তেওঁলোকে পাৰলৈ আনিব তেওঁলোকে যুঁজা অব্যাহত রাখিছে যি মৃতদেহ পাৰলৈ আনিবলৈ কাৰণে তেওঁলোকে যুঁজা অব্যাহত রাখিছে আৰু অতি কম সময়ৰ ভিতৰত আমি তেখেতৰ পরিচয় জানিবলৈ কাৰণে সক্ষম হম আৰু যিহেতু কব লাগিব যে যি উদ্ধারকারী অভিযানকারী যি দল এছ ডি আর এফ এন ডি আর এফ আরক্ষী প্রশাসনের যিসকল লোক আছিল সেই লোকসকলে অতি এক কব লাগিব এক চাকরুদ্ধকর অভিযান তেওঁলোকে যথেষ্ট তৎপরতাৰে তেখেতসকলে এই যে অভিযান অব্যাহত রাখিছিল আর এই অভিযানের ফলতে এটা দুটা কই মৃতদেহ উদ্ধার করবলে সক্ষম হয় আর যি কব লাগিব যে এই কিশোর দুই চারিজনে যি নদীত গা ধুবলে গিয়ে যি সন্ধানহীন হয়ে পড়ছিল আর পরবর্তী সময় যি উদ্ধার অভিযান অব্যাহত আছিল আর তার দুজন যি কিশোরের যি মৃতদেহ ইতিমধ্যে উদ্ধার হয়েছে আর পারলে আহিলে আমি পরিচয় আমি জানিব কারণে চেষ্টা করি মৌসুমী হয় দুর্ভাগ্যজনক এই ঘটনা যেহেতু 2 বজাত এই ঘটনা সংঘটিত হয়েছিল পাণ্ডুঘাটত চারিজনকৈ কিশোরে গা ধুবলৈ গৈ নিখোঁজ হয়ে পড়েছিল ব্রহ্মপুত্রের পাণ্ডুঘাটত আর এই মুহূর্তে আমি এক্সক্লুসিভ এই দৃশ্য দেখাই আছোঁ নিউজ 18 অসমত দ্বিতীয়জন কিশোরের মৃতদেহ উদ্ধার করা হয়েছে ইতিমধ্যে জিৎ দাস নামৰ এজন কিশোরের মৃতদেহ কিছু সময়ের পূর্বে উদ্ধার করবলৈ সক্ষম হয়েছিল আর দ্বিতীয়জন কিশোরের মৃতদেহ এই মুহূর্তত উদ্ধার করা হয়েছে পাণ্ডুঘাটত আর সেই দৃশ্য আমি দেখাই পোনপটীয়াকৈ আমি সেই দৃশ্য দেখো পুনৰ আহিছোঁ ৰাকিবুৰ ৰহমান আপোনাৰ কাষলৈ ৰাকিবুৰ এই মুহূৰ্তত পৰিয়ালৰ লোক তাত উপস্থিত আছে নেকি তেওঁলোকৰ সৈতে কথা পাতিছে নেকি আপুনি কথা পাতিবলৈ সক্ষম হৈছে নেকি হয় পরিয়ালের লোক যেহেতু ইয়াত উপস্থিত আছে আর যেহেতু বর্তমান এনেকা একটা পরিবেশ নাই যদি সঙ্গে কথা পাতি অবস্থাত নাই গতি আমি সঙ্গে কথা পাতি চেষ্টা করেও বিফল হয়েছো আর আন এজন যশোর আছে কিশোরজনের মৃতদেহ ইতিমধ্যে দেখা গৈছে পারলে অনা গৈছে এন ডি আর এফ আর এস ডি আর এফর যখন লোক আছে সে লোকসকলে দ্বিতীয়জন কিশোরের মৃতদেহ পারলে আনিছে আমি পরিচয় জানিবলৈ কারণে চেষ্টা করিম আর দেখা গৈছে যে তৃতীয়জন কিশোরের কারণেও তৃতীয় চতুর্থজন কিশোর সন্ধান সন্ধান অব্যাহত রাখিছে আর সন্ধানের সেই যি মৃতদেহ উদ্ধার করবর কারণে চেষ্টা করে আছে মৃতদেহ আর এইজন যি কিশোর আছে সেই কিশোরজনের নাম তো আমি জানিবলৈ চেষ্টা করি হয় কব লাগিব এক অতিকৈ এক শোকাকুল পরিবেশ সঁচাকৈ এক হৃদয় বিদারক দৃশ্য আর এই মুহূর্ত দেখা পাইছে এই উদ্ধার